নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই লৈ আহিছোঁ হিষ্ট্ৰী পাৰ্ট থ্ৰী আৰু ইয়াত থাকিব হিষ্ট্ৰীৰ 30টা কুৱেশ্যন এনচাৰ আৰু কাৰেণ্ট এফেয়াৰৰ 10টা কুৱেশ্যন এনচাৰ। আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ আপোনালোকে মোৰ ভিডিঅ' ন'টিফিকেশ্যন আগতীয়াকৈ পাই থাকে। গতিকে আহকচোন পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। কুৱেশ্যন নম্বৰ ওৱান, ঔৰংগজেব ৱাজ এ গুড প্লেয়াৰ অফ হুইচ এমং দ্য ফলোয়িং ইনষ্ট্ৰুমেণ্ট। ঔৰংগজেব এজন ভাল প্লেয়াৰ আছিল, তলৰ কোনটো ইনষ্ট্ৰুমেণ্ট বজোৱাৰ ক্ষেত্ৰত তেওঁ ভাল প্লেয়াৰ আছিল। ইয়াত চাৰিটা অপশ্যন দিয়া আছে, আপোনালোকে দেখিছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, বীণা, অসমীয়াত কয় বীণ। ঔৰংগজেব বীণ বজোৱাৰ ক্ষেত্ৰত ভাল আছিল, তেওঁ পাকৈত আছিল। ঠিক আছে, এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আপোনালোকে মনত ৰাখিব, ঔৰংগজেব তেওঁ বীণ বজোৱাৰ ক্ষেত্ৰত পাকৈত আছিল। প্ৰশ্নটো এনেকৈ আহিব পাৰে যে বীণ বজোৱাৰ ক্ষেত্ৰত পাকৈত কোন আছিলে, তেনেকৈ আহিব পাৰে ঘূৰাই পকাই। আপোনালোকে মনত ৰাখিব, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে ঔৰংগজেব আছিল বীণ বজোৱাৰ ক্ষেত্ৰত তেওঁ ভাল পাকৈত আছিল, তেওঁ বীণ বজোৱাৰ ক্ষেত্ৰত পাকৈত আছিল। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ টু, হুইচ অফ দ্য ফলোয়িং মোগল এম্পেয়াৰ ইজ অলছ' নোন টু বি ভেৰি গুড প্লেয়াৰ অফ ভীণা, যে বীণ বজোৱাৰ ক্ষেত্ৰত তলৰ কোনজন মোগল সম্ৰাট পাকৈত আছিল বুলি জনা যায়। ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, ঔৰংগজেব। ঔৰংগজেব বীণ বজোৱাৰ ক্ষেত্ৰত, অৰ্থাৎ তেওঁ ভীণা প্লেয়াৰ আছিল, তেওঁ ভাল এজন ভীণা প্লেয়াৰ আছিল। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী, হুইচ এমং দ্য ফলোয়িং ষ্টেট অফ ইণ্ডিয়া ৱাজ ৰুল বাই দ্য আহোম ডাইনাষ্টি ইজ ইন চুলতান এণ্ড মোগল এৰা। চুলতান আৰু মোগলৰ যুগত ভাৰতৰ কোনখন ৰাজ্যত আহোম ডাইনাষ্টিয়ে শাসন চলাইছিলে? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, আছাম। যে আহোম ডাইনাষ্টিয়ে অসমত শাসন চলাইছিল যেতিয়া চুলতানৰ মোগলৰ যুগ আছিল, সেই চুলতান মোগলৰ যুগত আহোম ডাইনাষ্টিয়ে অসমত শাসনভাৰ চলাইছিলে। আৰু আহোম ডাইনাষ্টিয়ে অসমত প্ৰায় 600 বছৰ, অৰ্থাৎ 600 বছৰ দুবছৰ কম, ধৰক প্ৰায় 600 বছৰ আহোমসকলে অসমত ৰাজত্ব কৰিছিল। আৰু আহোমৰ প্ৰথম ৰজা আছিলে চুকাফা, চুকাফাই তেওঁ আছিল মুংমাও, তেওঁ মুংমাওৰ পৰা আহিছিলে, তেওঁ পাটকাই মাউণ্টেইন হৈ পেলাই অসমলৈ আহিছিল আৰু তেওঁৱেই প্ৰথম অসমত তেওঁ যি আহোম ডাইনাষ্টিৰ শাসনভাৰ চলাইছিল, তেওঁৱেই প্ৰথম আহোম ৰজা আছিল। এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আপোনালোকে মনত ৰাখিব, অসম যি আমাৰ আহোম প্ৰথম আহোম ৰজা কোন আছিল বুলি আহিব পাৰে, ফাৰ্ষ্ট আহোম কিং আছিল চুকাফা। আৰু অসমত যেতিয়া আহোম ডাইনাষ্টিয়ে শাসন কৰিছিলে তেতিয়া তেওঁ ফাৰ্ষ্ট ৰজা আছিল। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ, দ্য আহোম ডাইনাষ্টিৰ ৰুল দ্য আহোম কিংডম ফৰ এপ্ৰক্সিমেটলি হাউ মেনি ইয়াৰ্ছ, যে আহোমসকলে অসমত কিমান বছৰ, প্ৰায় কিমান বছৰ শাসন কৰিছিলে? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, 600 বছৰ। আহোমসকলে অসমত প্ৰায় 600 বছৰ ৰাজত্ব কৰিছিল। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ ফাইভ, হু এমং দ্য ফলোয়িং ষ্টাৰ্টেড দ্য নিউজ পেপাৰ বন্দে মাতৰম। বন্দে মাতৰম যিখন নিউজ পেপাৰ, সেইখন কোনে ষ্টাৰ্ট কৰিছিলে? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, বিপিন চন্দ্ৰ পাল। বিপিন চন্দ্ৰ পালে বন্দে মাতৰম যিখন নিউজ পেপাৰ সেইখন ষ্টাৰ্ট কৰিছিল। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ ছিক্স, হুৱেন ডিড জালিয়ানৱালা বাগ মাছাকাৰ টুক প্লেচ। জালিয়ানৱালা বাগ মাছাকাৰ যিখন হত্যাকাণ্ড বুলি কয়, জালিয়ানৱালা বাগ হত্যাকাণ্ড কেতিয়া হৈছিল? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, 1919 চনত জালিয়ানৱালা বাগ যি মাছাকাৰ হৈছিল, যিখন হত্যাকাণ্ড, আৰু মাছাকাৰ বুলি কয় যে হত্যাকাণ্ড হৈছিল, সেইখন 1919 চনত হৈছিল। ঠিক আছে, মাহমুদ অফ ঘজনি ইনভেডেড ইণ্ডিয়া ফৰ হাউ মেনি টাইমছ। মাহমুদ অফ ঘজনিয়ে, মাহমুদ ঘজনিয়ে কিমানবাৰ ভাৰত আক্ৰমণ কৰিছিলে? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, 17 বাৰ। 17 বাৰ মাহমুদ ঘজনিয়ে 17 বাৰ ভাৰত আক্ৰমণ কৰিছিল। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ এইট, হু ইণ্ট্ৰডিউচ দ্য গেম অফ পল' ইন ইণ্ডিয়া। ভাৰতত কোনে পল' গেম ইণ্ট্ৰডিউচ কৰিছিলে, আৰম্ভ কৰিছিল? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, টুৰ্কছ। টুৰ্কছসকলে পল' গেম আৰম্ভ কৰিছিল। নেক্সট কুৱেশ্যন নম্বৰ নাইন, হুইচ অফ দ্য ফলোয়িং কমপ্লিটেড দ্য কনষ্ট্ৰাকশ্যন অফ দ্য কুটুব মিনাৰ এট দেলহি। দেলহিৰ যি কুটুব মিনাৰ, সেই কুটুব মিনাৰৰ যি নিৰ্মাণ কাৰ্য, সেই কোনে কমপ্লিট কৰিছিল? এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন, আপোনালোকে মন কৰিব,
এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে ডিম কুটুব মিনাৰৰ কম কনষ্ট্ৰাকশ্যন কমপ্লিট সুধিছে, কমপ্লিট কোনে কৰিছিলে? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন বি ইলটুট মিজ। আচলতে কুটুব মিনাৰ যি বিল্ড কৰিছে, সাজিছিল কুটুবুদ্দিন আইবাকে, বাট যে কনষ্ট্ৰাকশ্যনৰ কাম কমপ্লিট কৰিছিলে ইলটুট মিছেহে। ঠিক আছে, এইটো আপোনালোকে কনফিউজন নহ'ব, এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন, মনত ৰাখিব। নেক্সট কুৱেশ্যন নম্বৰ 10, হু বিল্ড দ্য কুটুব মিনাৰ ইন দেলহি? দেলহিৰ কুটুব মিনাৰ কোনে সাজিছিলে? মই লগতে কৈছোঁ যে কুটুব মিনাৰ কোনে সাজিছিল বুলি ক'লে আপোনালোকে গম পাইছে কোনে সাজিছিল, ইয়াৰ অপশ্যন চাৰিটা দি আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি কুটুবুদ্দিন আইবাক। কুটুবুদ্দিন আইবাকে কুটুব মিনাৰ সাজিছিল, বাট কোনে এই কুটুব মিনাৰ কনষ্ট্ৰাকশ্যন কমপ্লিট কৰিছে এইবুলি যদি সোধে, কমপ্লিট কৰিছে ইলটুট মিছে, কিন্তু কুটুব মিনাৰ যদি সাজিছিলে বুলি আহে তেনেহ'লে উত্তৰ হ'ব কুটুবুদ্দিন আইবাক, সেইটো ভুল নকৰিব আপোনালোকে। নেক্সট কুৱেশ্যন নম্বৰ 11, হুইচ অফ দ্য ফলোয়িং ষ্টাৰ্টেড দ্য কনষ্ট্ৰাকশ্যন অফ দ্য কুটুব মিনাৰ? কুটুব মিনাৰৰ যি নিৰ্মাণ কাৰ্য কোনে ষ্টাৰ্ট কৰিছিলে, এইটো বহুত ইম্পৰ্টেণ্ট। ইয়াৰ অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে কুটুবুদ্দিন আইবাক। কুটুবুদ্দিন আইবাকে কুটুব মিনাৰৰ যি নিৰ্মাণ কাৰ্য, যি কনষ্ট্ৰাকশ্যন ষ্টাৰ্ট কৰিছিল। মই এইটো কৈছোঁ যে এইটো প্ৰশ্ন ঘূৰাই পকাই দিব পাৰে, কনষ্ট্ৰাকশ্যন কুটুব মিনাৰ কনষ্ট্ৰাকশ্যন কোনে কমপ্লিট কৰিছিল, কোনে ষ্টাৰ্ট কৰিছিল বুলি ক'লে হ'ব কুটুবুদ্দিন আইবাক, আৰু যদি কমপ্লিট কোনে কৰিছিলে বুলি সুধিলে হ'ব ইলটুট মিছ। ঠিক আছে, আপোনালোকে মনত ৰাখিব, বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। নেক্সট কুৱেশ্যন নম্বৰ 12, শ্বেৰশ্বাহ চুৰি ৰুল্ড ডিউৰিং হুইচ অফ দ্য ফলোয়িং ইয়াৰ? শ্বেৰশ্বাহ চুৰিয়ে কোনখিনি সময়ত শাসন কৰিছিল? ইয়াত চাৰিটা অপশ্যন দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি, 1483 চনৰ পৰা 1545 চনলৈকে তেওঁ শাসন চলাইছিলে শ্বেৰশ্বাহ চুৰিয়ে। আপোনালোকে গম পাইছে যে শ্বেৰশ্বাহ চুৰি তেওঁ কি কৰিছিল, তেওঁ ভাৰতত প্ৰথম যি মুদ্ৰা প্ৰচলন কৰিছিলে। আহিব পাৰে কুৱেশ্যনটো যে শ্বেৰশ্বাহ চুৰিয়ে ভাৰতত কি মুদ্ৰা প্ৰচলন কৰিছিলে, এতিয়া হ'ব চিলভাৰ, কপাৰ, গোল্ড। শ্বেৰশ্বাহ চুৰিয়ে চিলভাৰ মুদ্ৰা, কপাৰ মুদ্ৰা আৰু গোল্ড মুদ্ৰা প্ৰচলন কৰিছিলে, মনত ৰাখিব, বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ঠিক আছে, কুৱেশ্যন নম্বৰ 13, হুমায়ুন নামা ৱাজ ৰিটেন বাই হুইচ অফ দ্য ফলোয়িং অথৰ্চ? হুমায়ুন নামাখন কোনে লিখিছিল? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, গুলবদন বেগম। গুলবদন বেগমে হুমায়ুন নামা লিখিছিল, আৰু গুলবদন বেগম আছিল বাবৰৰ জীয়ৰী আছিল তেওঁ, আৰু তেওঁ হুমায়ুন নামাখন লিখিছিল। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 14, হোৱাট ৱাজ দ্য নেম অফ দ্য চিলভাৰ কইন অফ ইলটুটমিছ? ইলটুটমিছৰ যি চিলভাৰ মুদ্ৰা আছিলে, এই চিলভাৰ মুদ্ৰাৰ নাম কি আছিল? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, টকা। ইলটুটমিছে যি চিলভাৰ কইন বা মুদ্ৰা বুলি কয়, চিলভাৰ মুদ্ৰা যি নিৰ্মাণ কৰিছিলে, প্ৰচলন কৰিছিলে, সেই চিলভাৰ মুদ্ৰাৰ নাম আছিলে টকা। ঠিক আছে, মনত ৰাখিব, ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন নম্বৰ 15, হুইচ অফ দ্য ফলোয়িং ডেষ্ট্ৰইড দ্য ইউনিভাৰ্চিটি অফ নালন্দা এণ্ড বিক্ৰমশিলা? নালন্দা এণ্ড বিক্ৰমশিলা ইউনিভাৰ্চিটিক কোনে ডেষ্ট্ৰইড কৰিছিল, কোনে ধ্বংস কৰিছিল? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, মহম্মদ বখতৰ খিলজি। মহম্মদ বখতৰ খিলজিয়ে নালন্দা আৰু বিক্ৰমশিলা ইউনিভাৰ্চিটিক ধ্বংস কৰিছিল। ঠিক আছে, মনত ৰাখিব, নালন্দা আৰু বিক্ৰমশিলা কোনে ধ্বংস কৰিছিল? মহম্মদ বখতৰ খিলজিয়ে ধ্বংস কৰিছিল। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 16, হুইচ অফ দ্য ফলোয়িং বিল্ড দ্য ফাৰ্ষ্ট মস্কো ইন ইণ্ডিয়া দ্য কুৱাটুল ইছলাম? ভাৰতত প্ৰথম মছজিদ কোনে নিৰ্মাণ কৰিছিলে, যিটো মছজিদৰ নাম আছিল কুৱাটুল ইছলাম? এই কুৱাটুল ইছলাম নামৰ মছজিদটো ভাৰতত প্ৰথম কোনে নিৰ্মাণ কৰিছিল বা সাজিছিল, এনেকৈ আহিব পাৰে। ইয়াৰ অপশ্যন চাৰিটা দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, কুটুবুদ্দিন আইবাক। কুটুবুদ্দিন আইবাকে ভাৰতত প্ৰথম মছজিদ, যিটো নাম আছিলে কুৱাটুল ইছলাম, এই মছজিদটো সাজিছিল। আৰু তেওঁ আৰু এটা মছজিদ সাজি উলিয়াইছিলে, সেইটো হৈছে আজমাৰ যিটো আধাই দিনকা জোপৰা। মই ইয়াৰ আগৰ ভিডিঅ'ত এইটো আপোনাক মই কৈছোঁ, এইটো কুৱেশ্যন মই দিছোঁ আপোনালোকক, ডিছকাছ কৰিছোঁ যে আজমাৰ যি মস্কো সেইটো কোনে নিৰ্মাণ কৰিছিলে, এইটো আহিব পাৰে কুটুবুদ্দিন আইবাকে আধাই দিনকা জোপৰা, অৰ্থাৎ আজমাৰ যিটো মস্কো সেইটো সাজি উলিয়াইছিল। নেক্সট কুৱেশ্যন নম্বৰ 17, কুটুবুদ্দিন আইবাক ৰিচিভ দ্য টাইটেল অফ চুলতান অফ দেলহি ফ্ৰম হুইচ অফ দ্য ফলোয়িং? কুটুবুদ্দিন আইবাকে চুলতান উপাধি পাইছিলে তলৰ কোনজনৰ পৰা পাইছিলে? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, গিয়াছুদ্দিন মাহমুদ। কুটুবুদ্দিন আইবাকে গিয়াছুদ্দিন মাহমুদৰ পৰা চুলতান টাইটেল পাইছিল। গিয়াছুদ্দিন মাহমুদ আছিল মহম্মদ ঘুৰী এজন ভাল ছাকচেছৰ আছিল। কুৱেশ্যন নম্বৰ 18,
Which of the following introduced two new coins named Adhayan Beads? Adhayan Beads namor notun mudra duta kune uliyesile. Yet option saita diya ase tare shuddho uttor hoise option B. Firuz Shah Tughlaq. Firuz Shah Tughlaqe Adhayan Beads namor uta mudra notun mudra uliyesile. Etu mon rakhibo apnake Adhayan Beads mudra ei mudra duta kune uliyesile. Uliyesile Firuz Shah Tughlaqe uliyesile. Question number 19. Which of the following rulers was buried at Golgambaz? Tolor kunjon hahokok Golgambazot puti thoa hoisile. Iyar option saita diya ase tare shuddho uttor hoise option C. Muhammad Adil Shah. Muhammad Adil Shah Golgambazot puti thoa hoisile. Teo bohut din dhori teo bemarot bhugi ase teo bemar hoi asile bohut din dhori aru teo jeta mitru hoisile teo Golgambazot puti thoa hoisile. Thik ase. Next question number 20. Which of the following was the finance minister during the reign of Akbar? Akbar Hakon Kalot, finance minister Kunasil. It's a option D. I said I would thought there is option B. Raza Tudermal. Raza Tudermal, finance minister Asil. Akbar, Akbar Hakon Kalot, teo, finance minister Asil. Very important question. Next question number 21. Who was the founder of the Burman dynasty? Burman dynasty, Potistapa Kunasil. Yet side option D and set a good thought or is option A. Pushya Varman, Burman dynasty, Potistapaka seal. Next question number 22. Which of the following ruler is popularly known as Silarai? Tonorkunzon, Hakokonzon as a Silarai blim. Yet side option D and set a good thought or is option C. Suklodos. Suklodos of Silarai Namiruzon as I. Here's a good important question. I took a remark about Bisha Hinger with a Silarai. আৰু সিলাৰাই আছে নৰনাৰায়ণৰ ভাই ঠিক আছে আৰু সিলাৰাই বুলি কাক জনা যায় শুক্লধ্বজ শুক্লধ্বজ সিলাৰাই নামে জনা যায় নেক্সট কোৱেশ্চন নম্বৰ 23 হুইজ আহোম কিং ৱাজ পপুলৰলি নোন এজ বামুনি কোৱৰ অৰ দা ব্ৰাহ্মণ প্ৰিন্স বামুনি কোৱৰ বুলি কাক জনা যায় এ চাইড অপচন দিয়া আছে তাৰ শুদ্ধ উত্তৰ হৈছে অপচন টি সুদাংফা সুদাংফা বামুনি কোৱৰ অথবা Burman Prince Blue Zanazai. Next question number 24. Who is among the following has written the Prahlad Charitra? Prahlad Charitra kuni likhisil. Tolor option saita diya ase. Dekhise apnake. Tare shuddho uttor hoise option A. Hem Horosati Prahlad Charitra likhisil. Thik ase. Next question number 25. Which district was separated from Assam and given to Pakistan in 1947? তলৰ গুণখন জিলাক অসমৰ পৰা সেপাৰেট কৰি পাকিস্তানক দি দিয়া হৈছিলে অপচন চাৰি দিয়া আছে তাৰ শুদ্ধ উত্তৰ হৈছে অপচন বি চিলেটখন অসমৰ পৰা সেপাৰেট কৰি পাকিস্তানক দি দিয়া হৈছিলে 1947 চনৰ পাকিস্তান তেতিয়া পূব পাকিস্তান আছিল সেইখন আৰু এখন বৰ্তমান আমাৰ এতিয়া বৰ্তমান বাংলাদেশ হয় এনেকৈ হ'ব পাৰে যে বাংলাদেশক অসমে কোনখন জিলা সেপাৰেট কৰি দি দিছিলে এনেকৈ হ'ব পাৰে উত্তৰ হৈছে চিলেটখন দি দিছিলে বাংলাদেশক ইয়াত পাকিস্তান বুলি কৈছে এটা বাংলাদেশ হয় বৰ্তমান বাংলাদেশ তেতিয়া 1947 চনৰ পাকিস্তান ঠিক আছে ভুল ভুল নকৰিব নেক্সট কুৱেশ্চন নম্বৰ 26 বাই হুইচ ট্ৰিটি দ্য বাৰ্মিজ কণ্ট্ৰল অভাৰ আসাম এণ্টেল তলৰ কোনখন ট্ৰিটিৰ দ্বাৰা যি বাৰ্মিজসকলৰ শাসন আছিলে অসমৰ শাসন সেই হৈছিলে ইয়াত অপশ্যন চাৰিটা দি আছে তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন এ ট্ৰিটি অফ ইয়ানডাবু ইয়ানডাবু কণ্ট্ৰিৰ দ্বাৰাই ইয়ানবু সন্ধিৰ দ্বাৰাই যি বাৰ্মিজসকলৰ যি শাসন আছিলে অসমৰ শাসন সেই হৈছিলে আৰু ইয়ানবু সন্ধি হৈছিলে 1826 চনত মনত ৰাখিব এইটো আহিব পাৰে যে ইয়ানবু সন্ধি কেতিয়া হৈছিলে 1826 চনত ইয়ানবু সন্ধি হৈছিল আৰু ইয়ানবু সন্ধিৰ যি সেইখন ট্ৰিটি হৈছিল সেইখন ট্ৰিটিখনৰ দ্বাৰাই বাৰ্মিজসকলৰ শাসন সেই হৈছিলে অসমৰ যি শাসন চলাইছিল সেই শাসন সেই হৈছিল ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 27 হুইচ আহোম কিং ৱাজ নোন এজ দিহিঙীয়া ৰজা তলৰ কোনজন আহোম ৰজাক দিহিঙীয়া ৰজা বুলি জনা যায় ইয়াত অপশ্যন চাৰিটা দিয়া আছে তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন বি চুহুংমুং চুহুংমুঙক দিহিঙীয়া ৰজা বুলি জনা যায় ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 28 হুইচ অফ দ্য ফলোৱিং ইঞ্চিডেণ্ট ইজ অলছ' নোন এজ আসাম জালিয়ানাবাগ ইঞ্চিডেণ্ট তলৰ কোনটো ইঞ্চিডেণ্টক অসম জালিয়ানাবাগ ইঞ্চিডেণ্ট বুলি জনা যায় ইয়াত চাৰিটা অপশ্যন দিয়া আছে তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন বি পথৰুঘাট ফায়াৰিঙক জালিয়ানৱালা বাগ হত্যাকাণ্ড বুলিও জনা যায় ঠিক আছে কুৱেশ্যন নম্বৰ 29
Who was the first martyr of Quit India Movement of 1942? 1942 Quit India Movement or Shohid Kunasil? Yes, I have some dia set are good to address the option A. Kanaklata Burwa. Kanaklata Burwa as the first martyr as the Shohid as the Quit India Movement or 1942 as the Quit India Movement. The first martyr as the Kanaklata Burwa. Next question number 30. Who was the last king of Ahom Kingdom in Assam? The Ahomor He Raja Kunasil. Saita option D ase tar khuddho uttor hoise option B. Purandar Singh Ahomor He Raja asile. Iar pasote moi current affair 10 ta question answer discuss korim. Apnake video tu continue sai jabo. Thik ase? Next current affair 10 ta question answer moi eta start koru. Question number 1. The 2020 Nobel Prize for Psychology or Medicine has been awarded for the work on which virus? 2020 जी Nobel Prize दिया हुआ सिल psychology और medicine वाबे जी Nobel Prize दिया हुआ सिले तो उन्हें कौन तो virus और काम करवा वाबे दिया हुआ सिले ऐसा एक ऑप्शन दिया से तेरे को तो उत्तर से ऑप्शन B hepatitis C virus और काम करने 2020 सोनर जी Nobel Prize psychology और medicine दिया हुआ सिल ठीक है सर बहुत important question ना रखिएगा. Next question number 2. What is the theme of World Space Week 2020? World Space Week 2020 theme ki asil? Eta option D ase tar khuddho uttor ase option B. Satellite improve life. Je World Space Week 2020 theme asil satellite improve life. Thik ase? Next question number 3. Which city was the venue of the meeting of the foreign minister of Quad countries held in October 2020? Quad G ministerial meeting organized for us today. He can quote organized for us today. October 2020 is October Quad G ministerial meeting organized for us today. He can quote organized for us today. At Quad House, option set at DLC at our hood. Total is option C. Tokyo Tavasila. Quadot, Sarikon countries ase in India, United States, Japan, Aru Australia. Quadot, Sarikon country ase Aru India hoi, zi represent kurisile, kune kurisile, Dr. S. Jaishankar. Next question number 4. Which city played host to the Nobel Investiture Ceremony 2020? Nobel Investiture Ceremony 2020, kunhan city patisile. তলৰ কোনখন চিটি আছে আৰু অপচন এটা দিয়া আছে তাৰ শুদ্ধ উত্তৰ হৈছে অপচন বি বিশাখাপট্টনম. কোৱেশ্চন নম্বৰ 5. হুইচ ইণ্ডিয়ান কোম্পানী হেজ পাৰ্টনাৰ্ড উইথ কোৱালকম টু ডেভেলপ এ 5G ৰান প্ৰডাক্ট? যে তলৰ কোনটো ভাৰতীয় কোম্পানীয়ে কোৱালকমৰ লগত পাৰ্টনাৰ কৰিছে 5G ৰান প্ৰডাক্ট ডেভেলপৰ বাবে পাৰ্টনাৰ কৰিছে? ঠিক আছে, ইয়াৰ অপচন এটা দিয়া আছে তাৰ শুদ্ধ উত্তৰ হৈছে অপচন বি জিও. জিওয়ে কোৱালকমৰ লগত পাৰ্টনাৰ কৰিছে 5G RAN product developer. Next question number 6. When is World Mental Health Day observed annually across the world? What is visit mental health day? World Mental Health Day kitia observe kora hoy? Option site dia ase ya tar khuddho uttor ase option A October 10 October orthat 10 October first kitia World Mental Health Day pata asile 1992 sonor 10 October ta asile aru হেই তেতিয়াৰ পৰাই 10 অক্টোবৰ ৱৰ্ল্ড মেণ্টেল হেলথ ডে পতা হয়, অবজাৰ্ভ কৰা হয়। কুৱেশ্যন নম্বৰ 7. ইণ্ডিয়াজ ফাৰ্ষ্ট ড্ৰেগন ফ্লাই ফচাইল ৱাজ ফাউণ্ড ইন হুইচ ষ্টেট ৰিচেণ্টলি? ভাৰতৰ ফাৰ্ষ্ট ড্ৰেগন ফ্লাই জীৱাশ্ম পোৱা গৈছিলে তলৰ কোনখন ৰাজ্যত পোৱা গৈছিলে? ঠিক আছে, ইয়াত এটা অপশ্যন দিয়া আছে, তাৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি ঝাৰখণ্ড। ঝাৰখণ্ডে পাইছিলে জীৱাশ্ম, যি ড্ৰেগন ফ্লাই জীৱাশ্ম পাইছিলে ঝাৰখণ্ডে পাইছিলে। Question number 8. Which organization has released an advisory on protecting women's rights during the COVID-19 pandemic? The COVID-19 pandemic or common ghorua hinkhar pura mohila suraksha odhikar ain khon talor kun to organization e release korisile? Yet option site di ase tar huddho uttor ase option C National Human Rights Commission. National Human Rights Commission e je ghorua hinkhar pura mohila suraksha odhikar ain e COVID-19 pandemic or common release ase ekhon. এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মনত ৰাখিব। কোনটো অৰ্গেনাইজেশ্যনে দিছে? নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনে। কুৱেশ্যন নম্বৰ 9. হোৱাট ইজ দ্য টাইটেল অফ দ্য ৱৰ্ল্ড ইকনমিক আউটলুক 2020 ৰিপৰ্ট ৰিলিজ বাই IMF? ৱৰ্ল্ড ইকনমিক আউটলুক 2020 যে টাইটেলটো কি আছিলে, যিটো IMF-এ ৰিলিজ দিছিলে,
চাৰিটা অপশ্যন দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, এ লং এণ্ড ডিফিকাল্ট এচেণ্ট। নেক্সট কুৱেশ্যন নম্বৰ 10, এইটো আমাৰ আজি ভিডিঅ'ৰ লাষ্ট কুৱেশ্যন। কুৱেশ্যন নম্বৰ 10, হুইজ ইউনিয়ন মিনিষ্ট্ৰী কো হষ্ট দ্য গ্ৰেণ্ড চেলেঞ্জ এনুৱেল মিটিং 2020? গ্ৰেণ্ড চেলেঞ্জ এনুৱেল মিটিং 2020 কোনটো ইউনিয়ন মিনিষ্ট্ৰীয়ে পাতিছিলে? এই চাৰিটা অপশ্যন দিয়া আছে, তাৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন এ, মিনিষ্ট্ৰী অফ চায়েন্স এণ্ড টেকনলজি। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, আৰু মোৰ যদি কিবা ডাউট থাকে মোক কমেণ্ট কৰি জনাব, মই আপোনালোকৰ কমেণ্টৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম, আৰু মোৰ ভিডিঅ'সমূহ যিমান পাৰে বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰি ল'ব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ আপোনালোকে মোৰ ভিডিঅ' নটিফিকেশ্যন আগতীয়াকৈ পাই থাকে।